নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডি পি ইনফ গাড়ীলৈ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোত শিক্ষা বিভাগৰ এটা বহুত ভাল খবৰ দিব খুজিছোঁ বিশেষকৈ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ বাবে এই ভাল খবৰটো সেয়ে অতি চমুকৈ ইনফৰ্মেশ্যনখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই ইনফৰ্মেশ্যনখিনি জানি ল'ব বুলি আশা ৰাখিলোঁ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলিও আশা ৰাখিলোঁ তেন্তে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনি লৈ আগবাঢ়োঁ কাইলৈ অৰ্থাৎ পোন্ধৰ এপ্ৰিল দুহেজাৰ বাইছ তাৰিখে কাৰ্বি আংলং জিলাৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ যিসকল প্ৰাৰ্থীয়ে শিক্ষক পদৰ বাবে ইতিমধ্যে নিৰ্বাচিত হৈছে তেওঁলোকক অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান কৰিব আৰু এই অনুষ্ঠানত অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ো উপস্থিত থাকিব সৰ্বমুঠ আঠশ চৌৰাশীজন শিক্ষকক এই অনুষ্ঠানত আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব আৰু এই অনুষ্ঠানৰ ভেনু হৈছে জয়সিং দলৈ অডিটৰিয়াম ডিফু আৰু তাৰিখ আপোনালোকে গম পাইছে পোন্ধৰ এপ্ৰিল দুহেজাৰ বাইছ আৰু পুৱা দহ বজাৰ পৰা এই অনুষ্ঠান হ'ব বুলি উল্লেখ আছে গতিকে নিযুক্তি পত্ৰৰ বাবে বাছনি হোৱা প্ৰাৰ্থীসকলক আমাৰ চেনেলৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো আপোনালোকৰ মাজলৈ লৈ আহিলোঁ আপোনালোকেও ভিডিঅ'টো ইনফৰ্মেটিভ হোৱা বুলি ভাবিলে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰক লগতে শিক্ষা বিভাগৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আমাৰ চেনেলটো চাই থাকিব ধন্যবাদ